Welcome to my YouTube serial Rokibul Shikdar Assam or Facebook page Rokibul Hussain Shikdar Unofficial. Hokulu bondhu bandobik moi mor onno ti video loi punorbar shagotom janaisu aru ajir video tu arambho korisu. Okhomiyot ekhar kotha ase jar nai goru hi hobat koi horu. Orthat murei ajir video tu uddeshyo dukhiya manuhok loi. Gorur logot moi কিহৰ কাৰণে তুলনা কৰিলোঁ ভিডিঅটো আপোনালোকে সম্পূৰ্ণকৈ অনুগ্ৰহ কৰি চাব মই ক'ব লৈছোঁ যাৰ থাকিবলৈ ঘৰ নাই মাটি নাই অৰ্থাৎ আশ্ৰয়হীন এই আশ্ৰয়হীন মানুহসকলে চৰকাৰী বহুত সা-সুবিধাৰ পৰা বঞ্চিত হয় কাৰণ নিজৰ নামত মাটি নাথাকিলে বহু চৰকাৰী সুবিধা পাবলৈ তেওঁ সক্ষম নহয় উদাহৰণস্বৰূপে ক'বলৈ গৈছোঁ প্রধানমন্ত্রী আবাস যোজনাত যদি কোনো দুখীয়া মানুহৰ নাম থাকে অথচ তেওঁ যদি নিজৰ নামত সেইজন ব্যক্তিৰ মাটি নাথাকে তেতিয়াহ'লে সেইজন ব্যক্তিৰ ঘৰ পোৱাটো বহুত কষ্টকৰ কাৰণ ঘৰ মাটি নথকা মানুহৰ কাৰণে লেণ্ডলেছ চাৰ্টিফিকেট উলিয়াব লাগে তেহে সেই মানুহজনে ঘৰ পাবলৈ সক্ষম হ'ব কাৰণ আৰু এটা কথা সেই লেণ্ডলেছ চাৰ্টিফিকেট বাহিৰ কৰোঁতে দুখীয়া মানুহৰ কাৰণে ইমান সহজ কথা নহয় এফালেদি তেওঁলোকৰ থাকিবলৈ মাটি নাই ঘৰ নাই অথচ চৰকাৰী ঘৰ পাইছে কিন্তু তেওঁলোকে সেই লেণ্ডলেছ চাৰ্টিফিকেট এপ্লাই কৰোঁতে ছয়মাহ সময় হৈ যায় অথচ সেই দুখীয়া মানুহবোৰে সেই চাৰ্টিফিকেট উলিয়াব নোৱাৰে চাৰ্কল অফিচৰ পৰা কাৰণ আজিকালি জানেই চাৰ্কল অফিচত ঘুষ নিদিলে বা টকা নিদিলে ইমান সহজতে কাম নহয় চৰকাৰে সুবিধা ঠিকে দিছে কিন্তু কিছুমান ডাঙৰ ডাঙৰ অফিচাৰৰ কাৰণে সেই দুখীয়া মানুহবোৰকে সুবিধা ল'বলৈ অলপ দেৰি হয় বহুতো মানুহৰ মোৰ হাতত প্ৰমাণ আছে চৰকাৰী ঘৰত নিজৰ নাম আছে কিন্তু তেওঁলোকৰ নামত মাটি নাই অৰ্থাৎ লেণ্ডলেছ সেই লেণ্ডলেছ মাটি মানুহবোৰে সেই চাৰ্টিফিকেট ওলাবলৈ বহুদিন দেৰি হয় ইফালে তেওঁলোকৰ লগত যিবোৰ মানুহৰ নাম আছিল তেওঁলোকৰ ঘৰ কমপ্লিট হৈ গ'ল কিন্তু সেই মাটি নথকা মানুহবোৰে তেওঁলোকৰ প্ৰথম কিস্তিয়ে পাবলৈ সক্ষম নহয় সেই চৰকাৰক আহ্বান জনাইছোঁ যিবিলাক মাটি মানুহৰ নামত মাটি নাই অথচ চৰকাৰী ঘৰ আছে সেইবিলাক মানুহক চৰকাৰী মাটিত হওক খাচ লেণ্ডত হওক ৰিজাৰ্ভ হওক যিয়েও নহওক কিয় সেইবোৰ দুখীয়া মানুহক চৰকাৰে অতি সোনকালে লেণ্ডলেছ চাৰ্টিফিকেট দি তেওঁলোকক ঘৰ পাবলৈ চৰকাৰে সুবিধা কৰি দিব লাগে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী বিশেষভাৱে আহ্বান জনাইছোঁ এই মানুহবোৰৰ কাৰণে দুখীয়া মানুহবোৰৰ কাৰণে দুই তিনিজনৰ ভিতৰত এই লেণ্ডলাইন চাৰ্টিফিকেট দিয়াৰ কাৰণে মুখ্যমন্ত্ৰীয়ে এই অৰ্ডাৰ দিব লাগে বিষয়াবোৰক এই মাটিৰ যিবোৰ অফিচৰ বিষয়াবোৰ আছে সেই বিষয়াবোৰক ইমাৰ্জেঞ্চি অৰ্ডাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে দিব লাগে বা যিজন ৰাজমন্ত্ৰী আছে অসমৰ তেখেতে সেই বিষয়াসকলক অতি সোনকালে নিৰ্দেশ দিয়ক লেণ্ডলেছ মানুহবিলাকক লেণ্ডলেছ চাৰ্টিফিকেট দিয়াৰ কাৰণে নহ'লে মানুহবিলাক ঘৰ পাবলৈ কিন্তু সক্ষম নহ'ব